আমাৰ বানপানীটো বহুত তাৎক্ষণিকভাৱে গুচি আহিলে যিটো নেকি কোনেও ভবা নাছিলে আৰু হয়তো নাইনটিন এইটি এইটতে এনেকুৱা এটা বানপানী আহিছিলে সেই বানপানীটো ইয়াতকৈ বহুত পৰিমাণৰ বহুত কম পৰিমাণৰ মানে যিটো বানপানী হ'ল আমাৰ গৰুৰ পৰা ধৰি ছাগলী মানুহ কোনো ৰখিবলৈ জেগা নাইকিয়া ইয়াত থাকিবলৈ জেগা নাইকিয়া হ'ল তথাপিতো এই আলিৰ কোনোবা মানে যিটো আমাৰ মাথাউৰি বা ৰিং বান তাৰ ওপৰতে অলপ অলপ জেগা ওলাই আছিলে ওলাই থাকোঁতে কি হ'ল আপোনাৰ তাতে আমি সকলো মিলি থাকিলোঁ কিন্তু পাঁচদিন ধৰি আমি মানে কি অনাহাৰ বুলি ক'ব লাগিব যিহেতু আমি কোনো বস্তু যোগাৰ কৰিবলৈ নাপালোঁ অনাহাৰে থকাৰ পিছত আমি এই সাংবাদিক দাদাসকলক কণ্টেক্ট কৰিলোঁ সঁচা কথা ক'বলৈ গ'লে কণ্টেক্ট কৰাৰ পিছতে তেখেতলোক আহিলে আমাৰ যি দুৰৱস্থা দেখিলে দেখি তেওঁলোকৰ হৃদয়ত ইমানেই আঘাত পালে আঘাত পাই তেখেতে পিছদিনাখনে আমাক কণ্টেক্ট কৰিলে যে আমি যিমান পাৰোঁ খোৱা পানী হওক যিমানখিনি আমাৰ সামৰ্থ্য হয় আমি দুজন মানে কোনোবা সংগঠনৰ লগত যোগাযোগ কৰি হ'লেও আপোনালোকৰ কাৰণে কিবা এটা আগবঢ়াম আৰু সেই অনুপাতে তেখেতলোকে আজি আমাক ফোন কৰিলে যে আমি কিবা এটা আপোনালোকৰ কাৰণে লৈ আহিছোঁ আগবঢ়াই আপোনালোকৰ মাজত বিটাই দিবৰ কাৰণে মানে দিবৰ কাৰণে চ' অনাৰ পিছত তেখেতলোকে যিখিনি সামগ্ৰী দিলে যিয়েই নহওক সামগ্ৰীখিনি দিলে আমাৰ গাঁৱৰ মানুহ যথেষ্ট সুখী আৰু তেখেতলোকলৈ পোনপ্ৰথমে আমি বহুত বহুত গাঁওবাসীৰ হৈ ধন্যবাদ জনাইছোঁ য'ত নেকি চৰকাৰী ৰিলিফে আমি পাঁচদিনৰ পিছত পাইছোঁহি প্ৰথমবাৰ যিখিনি ৰিলিফ আহিছিলে সেইখিনি আপোনাৰ পচা বুলি আমি ঘূৰি ঘূৰাই পঠিয়াবলৈ আছোঁ যিখিনি চাউল আহিলে দাইল আহিলে সম্পূৰ্ণ পচা বস্তু আহিছিলে তিতা বৰষুণত তিতা ঘূৰাই পঠিয়ালোঁ তাৰপিছত আকৌ পুনৰ এই দাদাসকলে সেইটো নিউজো পালে পোৱাৰ পিছত তেখেতলোকেও কিবা এটা দিম বুলি আনিলে আৰু তেখেতলোকক আমি বহুত বহুত ধন্যবাদ জনাইছোঁ ডিব্ৰুগড় খোৱাং সমষ্টি ভঙামুৰ একনং ব্লকত আহি উপস্থিত হৈছোঁহি আৰু ইয়াত ৰাইজ যথেষ্ট দুৰ্যোগ ভুগিবলগীয়া হৈছে অতি বেদনাদায়ক কাৰণ খোৱাং বৃহৎসত্ৰ খোৱাং অঞ্চলৰ যিটো বানপানী বানপানী গোটেই গাঁওখন উটুৱাই লৈ গৈছে গতিকে ইয়ালৈ অহা কোনো যাতায়তৰ বৰ্তমান সুবিধা নাই নাৱৰ বাহিৰে আজি মৰাণহাট প্ৰেছ ক্লাবে উদ্যোগ লৈছে যিহেতু আপোনালোকে ইয়াত বাতৰি কৰিবলৈ আহিছে বা আহি প্ৰকৃত বাস্তৱ ছবিখন আপোনালোকে দেখি পাইছে দেখি পিনে আপোনালোকে হাজাৰ ব্যস্ততাৰ মাজতো আজি ৰাইজৰ মাজত যিখিনি প্ৰয়োজনীয় বস্তু পানী বটলেই হওক ইয়াত পানীৰ যথেষ্ট অভাৱ আমি প্ৰায় পাঁচটাকৈ পানী বটল আমি দিয়া হৈছে বা যিটো আমাৰ মমবাতি হওক গুড নাইট হওক চাফ চাবোন আলু পিঁয়াজ এনেকুৱা ধৰণৰ প্ৰয়োজনীয় বস্তুখিনি ব্লিচিং পাউদাৰ এই গোটেই বস্তুখিনি আজি ইয়াত যোগাৰ কৰা হৈছে যিখিনিয়ে ৰাইজক কিছু সকাহ দিব বুলি অনুভৱ হৈছে গতিকে এই ক্ষেত্ৰত আমি মৰাণহাট প্ৰেছ ক্লাবক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকৰ এই উদ সহযোগিতাক আমি আহোম জাতীয় গণমঞ্চ অসমে বিভিন্ন বানপানী ঠাইলৈ গৈছোঁ আৰু আজিও আপোনালোকৰ লগত এজন সহকাৰী সম্পাদক হিচাপে ইয়াত সহযোগিতা আগবঢ়াইছোঁ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ডিব্ৰুগড় জিলাৰ সহ সম্পাদক বিশ্বজী লাহন তেখেতো আহি এই আপোনালোকৰ লগত সহযোগিতা আগবঢ়াইছে গতিকে আমি ৰাইজকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ৰাইজে যথেষ্ট নিয়মানুবতিতা বজাই আজি আমি ইয়াত যি দিবলৈ আহিছোঁ সামান্য পৰিমাণৰ নিয়মানুবূতিতা বজাই তেওঁলোকে সকলোখিনি বস্তুৰ আদৰে গ্ৰহণ কৰিছে আৰু নিশ্চয় বিগতৰ সময়ত কি সাহায্য পাইছে নাজানো আজি বৰ্তমান তেওঁলোকে কৈছে আমি যথেষ্ট প্ৰয়োজনীয় বস্তু পাইছোঁ গতিকে এই কথা খাই যথেষ্ট আনন্দ দিছে